আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম। বিশেষকৈ আজিৰ খবৰটো হৈছে অল আসাম একমেডেড টিউটৰ এছ'চিয়েচনৰ এটা গুৰুত্বপূৰ্ণ বৈঠক বহিছিলে আপোনাৰ 20 ফেব্ৰুৱাৰী তাৰিখে, আৰু সেই 20 ফেব্ৰুৱাৰী তাৰিখৰ তেখেতসকলৰ বৈঠকত তেখেতসকলৰ সমস্যাৰ যিবিলাক অসম চৰকাৰৰ লগত কেনেকৈ উপস্থাপন কৰিব পাৰে বা অসম চৰকাৰক সেই সমস্যাবিলাক কেনেকৈ দৃষ্টিগোচৰ কৰি তেখেতসকলৰ সমস্যাবিলাক অতি সোনকালে সমাধান কৰিব পাৰে সেই বিষয়ে তেখেতসকলে 20 ফেব্ৰুৱাৰী তাৰিখৰ যিটো বৈঠক বহিছিলে সেই বৈঠকত তেখেতসকলে আলোচনা কৰিছিলে, আৰু সেই আলোচনাৰ বিষয়ে তেখেতসকলে আমাক জনাইছে, আৰু সেই আলোচনাত তেখেতসকলৰ কি কি এই সমস্যাবিলাক ঠাই দিছে সেই বিষয়ে নিশ্চয় মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে সকলোৱে ভিডিঅ'টো চাই থাকিব, আৰু আপোনালোকক স্বাগতম জনাইছোঁ সঞ্জীৱ কুলি ব্লগ ইউটিউব চেনেল, আৰু সঞ্জীৱ কুলি ব্লগ ইউটিউব চেনেলটো আপোনালোকে চাই কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি যায়, সেইকাৰণে আপোনালোকক বাৰে বাৰে ৰিকুৱেষ্ট কৰি থাকোঁ কাইণ্ডলি সঞ্জীৱ কুলি ব্লগ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব, আৰু যাতে নেকি সেইবিলাক খবৰে অসম চৰকাৰ খান চোৱাব পাৰে নিশ্চয়কৈ আপোনালোকে শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিছোঁ। আৰু 40 জন টিউটৰ ছাৰ বাইদেউসকলক মই অনুৰোধ কৰি আপোনালোকে শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি থৈ দিব সঞ্জীৱ কুলি ব্লগ ইউটিউব চেনেলটো। আৰু উপলব্ধ কৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে নিশ্চয় স্কিমত প্ৰত্যক্ষ কৰিছে অল আসাম একমেডেড টিউটৰ এছ'চিয়েচন, আপোনালোকে এই সন্থাৰ ফেডটো নিশ্চয় স্কিমত প্ৰত্যক্ষ কৰিছে, আৰু তেখেতসকলৰ সেই সন্থা কেতিয়া গঠন কৰিছিলে নিশ্চয় আপোনালোকে স্কিমত প্ৰত্যক্ষ কৰিছে। তেখেতসকলে সেই সন্থা গঠন কৰিছিলে 30 জানুৱাৰী 2021 তাৰিখত নিযুক্তিপ্ৰাপ্ত ইষ্টাব্লিছ আপোনাৰ 2022 আমাৰ 2022ত তেখেতসকলৰ সেই সন্থা গঠন হৈছে সদৌ অসম সংলগ্ন টিউটৰ সন্থাৰ, আৰু তেখেতসকলৰ আপোনাৰ 20 ফেব্ৰুৱাৰী তাৰিখত এটা গুৰুত্বপূৰ্ণ বৈঠক বহিছিলে, আৰু গুৱাহাটীত সেই বৈঠকত তেখেতসকলে বিভিন্ন তেখেতসকলৰ সমস্যাবিলাক উপস্থাপন কৰি সেই সমস্যাবিলাক অসম চৰকাৰক কেনেকৈ দৃষ্টিগোচৰ কৰাব পাৰে সেইখিনি তেখেতসকলে চেষ্টা কৰিছিলে। আৰু তেখেতসকলে ইয়াত লিখিছে যে আজি ইংৰাজী 20 ফেব্ৰুৱাৰী 2023 তাৰিখে সোমবাৰে সদৌ অসম একমেডেড টিউটৰ শিক্ষক সন্থাৰ এখনি জৰুৰী এক কাৰ্যকাৰী বৈঠক গণেশগুৰি ফৰ্টম হোটেলত অনুষ্ঠিত হয়। নিশ্চয় আপোনালোকে স্ক্ৰীণত দেখিছে আমাৰ গুৱাহাটীত আপোনাৰ 20 ফেব্ৰুৱাৰী তাৰিখে তেখেতসকলে এটা গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় বুলি ইয়াত উল্লেখ কৰিছে। গণেশগুৰিৰ যিটো ফৰ্টম হোটেল আছে তাত অনুষ্ঠিত হৈছিলে বুলি তেখেতসকলে আমাক জনাইছে, আৰু ইয়াৰ পাছত তেখেতসকলে উল্লেখ কৰিছে যে সভাত একমেডেড টিউটৰ শিক্ষকসকলে ভুগি অহা বিভিন্ন সমস্যাৰাজিৰ ওপৰত বিশেষভাৱে আলোচনা কৰা হয় বুলি তেখেতসকলে আমাক জনাইছে। আৰু নিশ্চয়কৈ আমাৰ টিউটৰ শিক্ষকসকলে বহুত সমস্যা পৰি আহিছে যিহেতু একমেডেড টিউটৰ শিক্ষকসকলক তেখেতসকলক নিযুক্তিপ্ৰাপ্ত যিটো সময়ত দিছিলে সেই সময়ত তেখেতসকলক প্ৰতিশ্ৰুতি দিছিলে যে অতি সোনকালে তেখেতসকলক শিক্ষকসকলে আপগ্ৰেড কৰা হ'ব বুলি, কিন্তু তেখেতসকলক সেইখিনি কাম অসম চৰকাৰে এতিয়ালৈকে কৰা নাই। সেইটো কাৰণে তেখেতসকলে এতিয়া বিভিন্ন তেখেতসকলৰ সমস্যাবিলাক আলোচনা কৰি কেনেকৈ অসম চৰকাৰক দৃষ্টিগোচৰ কৰাই তেখেতসকলৰ সমস্যাবিলাক সমাধান কৰিব পাৰে সেইখিনি চেষ্টা কৰি আহিছে। আৰু ইয়াৰ পাছত তেখেতসকলে উল্লেখ কৰিছে যে আপোনাৰ ভুগি অহা বিভিন্ন সমস্যাৰাজিৰ ওপৰত বিশদভাৱে আলোচনা আগশৰীৰ থলৰ প্ৰস্তাৱকেইটা গ্ৰহণ কৰি অসম চৰকাৰ তথা প্ৰাথমিক শিক্ষা বিভাগলৈ সমস্যা সমাধানৰ হেতুকি প্ৰেৰণ কৰা হওক। নিশ্চয়কৈ আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে তেখেতসকলৰ সমস্যাবিলাক তেখেতসকলে বিশদভাৱে আলোচনা কৰিছিলে সেই মিটিঙত বা সেই বৈঠকত যোৱা 20 ফেব্ৰুৱাৰী তাৰিখত তেখেতসকলৰ বৈঠক বহিছিলে যিহেতু, আৰু সেই বৈঠকত তেখেতসকলে গুৰুত্বপূৰ্ণভাৱে তেখেতসকলৰ সমস্যাবিলাক উপস্থাপন কৰি বা তেখেতসকলৰ সমস্যাবিলাক আলোচনা কৰি সেইখিনি সমস্যা অসম চৰকাৰলৈ আৰু শিক্ষা বিভাগলৈ প্ৰেৰণ কৰা হওক এনেধৰণৰ প্ৰস্তাৱ তেখেতসকলে গ্ৰহণ কৰিছে বুলি ইয়াত উল্লেখ কৰিছে। আৰু তেখেতসকলে কৈছে যে সেই বিষয়ে অসম চৰকাৰ তথা শিক্ষা বিভাগক বহুবাৰ আবেদন নিবেদন কৰাৰ স্বাৰ্থত অধ্য পৰিণীতি সমস্যা সমাধানৰ কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰাৰ আমাৰ দৃষ্টিগোচৰ হোৱা নাই, গতিকে পূৰ্বৰ প্ৰস্তাৱসমূহ অসম চৰকাৰলৈ প্ৰেৰণ কৰা হওক। নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে তেখেতসকলে তেখেতসকলৰ সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে অসম চৰকাৰ বা শিক্ষা বিভাগৰ লগত বহুবাৰ তেখেতসকলে আবেদন নিবেদন কৰিছিলে, কিন্তু আবেদন নিবেদন কৰাৰ পাছতো আমাৰ সেই টিউটৰ শিক্ষকসকলৰ বিষয়ে অসম চৰকাৰে এতিয়ালৈকে ভাবিবলৈ সময় নাই বা আমাৰ শিক্ষা বিভাগে সেইবিলাক সদায় এতিয়ালৈকে চিন্তা কৰা নাই। সেইকাৰণে তেখেতসকলে আকৌ পুনৰবাৰ যিবিলাক প্ৰস্তাৱ আগত গ্ৰহণ কৰিছিলে বা তেখেতসকলে কেনেকুৱা ধৰণৰ প্ৰস্তাৱ আগত অসম চৰকাৰলৈ প্ৰেৰণ কৰিছিলে সেই প্ৰস্তাৱসমূহ পুনৰবাৰ প্ৰেৰণ কৰা হওক এনেধৰণৰ কাৰ্যসূচী তেখেতসকলে হাতত লৈছে, আৰু সেই মিটিঙত সেইবিলাক কথা গুৰুত্বপূৰ্ণভাৱে তেখেতসকলে আলোচনা কৰিছে যিহেতু আমাৰ একমেডেড টিউটৰ শিক্ষকবিলাক আগতে পূৰ্ণ পৰ্যায়ৰ এজন শিক্ষক আছিলে আৰু পূৰ্ণ পৰ্যায়ৰ শিক্ষকতা কৰি আহিছিলে, মাজতে তেখেতসকলৰ কি সমস্যা অসম চৰকাৰে সৃষ্টি কৰি তেখেতসকলক সেই চাকৰিৰ পৰা বৰ্খাস্ত কৰি আকৌ পুনৰ তেখেতসকলক একমেডেড হিচাপে নিযুক্তি দিয়াত এটা ৰহস্যৰ বিষয়ে নিশ্চয়কৈ আপোনালোকে গম পায়। আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যা যিমান যি আছে নিশ্চয়কৈ আমাৰ টিউটৰ শিক্ষকসকলে গম পায়, আৰু নিশ্চয়কৈ অসম চৰকাৰৰ বিভিন্ন জনসাধাৰণে সেইবোৰ কথা গম পাব লাগে, আৰু নিশ্চয়কৈ আমাৰ টিউটৰ শিক্ষক ছাৰ বাইদেউসকলক মই বিশেষভাৱে অনুৰোধ কৰি আপোনালোকে আমাৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিব, তেনেহ'লে নিশ্চয়কৈ অসম চৰকাৰ বা আমাৰ
অসমৰ জনগণ এইখিনি দৃষ্টিগোচৰ হ'ব তেতিয়া নিশ্চয়কৈ অসম চৰকাৰ আমাৰ কামখিনি কৰিবলৈ বাধ্য হ'ব যিহেতু আজিৰ যুগত সামান্য এটা মঞ্জুৰি লৈ তেখেতসকলে শিক্ষকতা কৰি আছে আহিছে বা তেখেতসকলক টিউটৰ হিচাপে সেইখিনি কৰ্ম কৰি আহিছে কিন্তু সেই কৰ্মৰ আজি তেখেতসকলক সামান্য এটা মঞ্জুৰি প্ৰদান কৰিছে যিটো মঞ্জুৰিৰ জৰিয়তে তেখেতসকলৰ সংসাৰ নচলে বা তেখেতসকলৰ স্কুল যোৱা খৰচটো সম্ভৱ নোলায় এনেকুৱা নিশ্চয় আপোনালোকে আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাবিলাক গম পাইছে আৰু যিহেতু আমাৰ টিউটৰ শিক্ষকসকলৰ এটা বিভিন্ন সমস্যা আছে আৰু বিভিন্ন ধৰণৰ টিউটৰ আছে এতিয়া নিশ্চয়কৈ একমেডিয়েট টিউটৰ এটা সন্থা আছে আৰু প্ৰভিঞ্চিয়েলাইজৰ এটা টিউটৰ সন্থা আছে আৰু একমেডিয়েট টিউটৰ সন্থাটোৰ এনেকুৱা ধৰণৰ মোৰ জনাত তেখেতসকলে আগতে শিক্ষকতা পূৰ্ণ পৰ্যায়ৰ এটা শিক্ষক আছিলে আৰু মাজতে তেখেতসকলক অসম চৰকাৰে কি কাৰণত তেখেতসকলৰ চাকৰিৰ পৰা বৰ্খাস্ত কৰি আকৌ 2021 চনৰ 30 জানুৱাৰী তাৰিখে তেখেতসকলক আকৌ টিউটৰ হিচাপে নিযুক্তি প্ৰদান কৰিলে সেয়া খুবেই ৰহস্যৰ বিষয় সেইসকল টিউটৰে বা সেইসকল শিক্ষকে আগতে পূৰ্ণ পৰ্যায়ৰ দৰমহা বা পূৰ্ণ পৰ্যায়ৰ শিক্ষকতা কৰি অহাৰ পাছত তেখেতসকলক মাজতে বৰ্খাস্ত কৰি আকৌ তেখেতসকলক পুনৰ টিউটৰ হিচাপে নিযুক্তি দিয়াটো অসম চৰকাৰ এটা ৰহস্যৰ বিষয় সেইকাৰণে আমাৰ অসম চৰকাৰক আমাৰ টিউটৰ শিক্ষক সন্থাৰ ফালৰ পৰা তেখেতসকলে জনাইছে যে অতি সোনকালে তেখেতসকলৰ সমস্যাবিলাক সমাধান কৰিব লাগে যদিহে সমস্যাবিলাক সমাধান নকৰে তেনেহ'লে নিশ্চয়কৈ আমাৰ টিউটৰ শিক্ষকসকলে পৰৱৰ্তী পৰ্যায়ত হয়তো জংগী আন্দোলন কৰিবলৈ সাজু হৈ আছে বুলি তেখেতসকলে জনাইছে খুবেই এটা গুৰুত্বপূৰ্ণ বিষয় আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো আৰু অসমৰ জনগণে যাতে নেকি আমাৰ টিউটৰ শিক্ষকসকলৰ সেই সমস্যাবিলাক চিন্তা কৰি অসম চৰকাৰক যাতে নেকি এইবিলাক দৃষ্টিগোচৰ কৰা শিক্ষকৰ মৰ্যাদা প্ৰদান কৰা মানে যিবিলাক একমেডিয়েট টিউটৰ আছে তেখেতসকলৰ সমস্যাবিলাক সমাধান কৰি তেখেতসকলক বিনা স্বাৰ্থত কোনো স্বাৰ্থ থাকিব নালাগে তেখেতসকলক টিউটৰৰ পৰা টিচাৰ আপগ্ৰেড কৰিব লাগে বুলি তেখেতসকলে 1 নম্বৰ দাবী উত্থাপন কৰিছে নিশ্চয়কৈ এটা তেখেতসকলৰ এইখিনি গুৰুত্বপূৰ্ণ দাবী কাৰণ তেখেতসকলে আগত পূৰ্ণ পৰ্যায়ৰ শিক্ষকতা কৰি আহিছে আৰু শিক্ষকতা কৰি আহি তেখেতসকলে ফাই আহিছিলে গ্ৰেড ফে ফাই আহিছিলে কিন্তু তেখেতসকলক আজি টিউটৰ হিচাপে অৱনমিত কৰি সামান্য এটা মঞ্জুৰি প্ৰদান কৰি তেখেতসকলক এতিয়া কাম স্কুল বা তেখেতসকলক কৰ্মত নিয়োজিত কৰি ৰাখিছে কিন্তু এটা দুৰ্ভাগ্যবশত তেখেতসকলে আপোনাৰ 9টা বজাৰ পৰা স্কুল আৰম্ভ হয় সেই 9টা বজাৰ পৰা তেখেতসকলে আপোনাৰ স্কুল ছুটিৰ সময়লৈকে 3টা বজালৈকে তেখেতসকলে স্কুলত থাকিবলগীয়া হয় কৰ্মত নিয়োগ হৈ থাকিবলগীয়া হয় কিন্তু তেখেতসকলৰ সামান্য এটা মঞ্জুৰি দিছে 10,800 টকাকৈ সেই 10,800 টকাৰ আৰু তেখেতসকলৰ পৰিয়াল নচলে বা তেখেতসকলৰ হয়তো স্কুল যোৱা খৰচটো নোলায় মাহিলী সেয়া নিশ্চয়কৈ আমাৰ ভাবিবলগীয়া কথা সেইকাৰণে আমাৰ অসম চৰকাৰক বাৰে বাৰে অনুৰোধ কৰিম আপোনালোকে আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো গভীৰভাৱে চিন্তা কৰি অতি সোনকালে সমাধান কৰি দিব বুলি আশা ৰাখিছোঁ বিশেষকৈ আমাৰ এতিয়া যিহেতু দক্ষ মন্ত্ৰী তেতিয়াৰ শিক্ষামন্ত্ৰী আছিলে তেখেতৰ শিক্ষামন্ত্ৰী থাকোঁতে আমাৰ সেই টিউটৰ শব্দটো তেখেতসকলৰ পৰা সৃষ্টি কৰিছে আৰু সেই টিউটৰ শব্দটো হয়তো আমাৰ মাননীয় দক্ষ মন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীয়ে হয়তো এইখিনি নাইকিয়া কৰিব বুলি আশা ৰাখিম বিশেষকৈ তেখেতৰ দিনতে তেখেতে যেতিয়া শিক্ষামন্ত্ৰী হৈ আছিলে তেখেতে টিউটৰ শব্দটো সৃষ্টি কৰি এই যিহেতু আমাৰ সেই টিউটৰ শিক্ষকসকলক নিয়োজিত কৰিছিলে সেইবাবে তেখেতক বিশেষভাৱে অনুৰোধ কৰিম আপোনাৰ মুখ্যমন্ত্ৰী হৈ থাকোঁতে যাতে নেকি সেইখিনি সমস্যা অতি সোনকালে সমাধান হয় সেয়া আপোনালৈ ৰিকুৱেষ্ট থাকিল আৰু ইয়াৰ পাছত তেখেতসকলে 2 নম্বৰ প্ৰস্তাৱত কি গ্ৰহণ কৰিছে নিশ্চয় মই আপোনালোকৰ আৰু তেখেতসকলৰ 2 নম্বৰ প্ৰস্তাৱত ৰাখিছে শিক্ষকৰ মৰ্যাদা প্ৰদান নকৰালৈকে পূৰ্বে নিৰ্ধাৰিত বেতন 10,800 টকাৰ পৰিৱৰ্তে কমেও 30,000 টকালৈ বৃদ্ধি কৰক নিশ্চয়কৈ 2 নম্বৰ যিটো প্ৰস্তাৱ গ্ৰহণ কৰিছে সেই প্ৰস্তাৱটো খুবেই গুৰুত্বপূৰ্ণ বুলি ভাবিছোঁ কাৰণ তেখেতসকলক সামান্য এটা মঞ্জুৰি প্ৰদান কৰিছে তেখেতসকলৰ যি বৰ্তমানৰ যিটো মঞ্জুৰি 10,800 টকা আৰু সেই 10,800 টকাটো যেতিয়ালৈকে শিক্ষকৰ মৰ্যাদা প্ৰদান নকৰে তেতিয়ালৈকে সেই 10,800 টকাটো বৃদ্ধি কৰি 30,000 টকালৈ বৃদ্ধি কৰা হওক বুলি তেখেতসকলে আমাক জানিবলৈ দিছে খুবেই গুৰুত্বপূৰ্ণ আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে কাৰণ সামান্য 10,800 টকাৰ মঞ্জুৰি লৈ তেখেতসকলে কাম কৰি আছে আৰু সেই 10,800 টকাটো বৃদ্ধি কৰি 30,000 টকালৈ কৰি দিবৰ কাৰণে অসম চৰকাৰক তেখেতসকলে খৰজুৰি অনুৰোধ জনাইছে যিহেতু তেখেতসকলক টিউটৰ হিচাপে নিযুক্তি প্ৰদান কৰিছিলে আৰু সেই টিউটৰৰ পৰা যেতিয়ালৈকে টিচাৰ আপগ্ৰেড নকৰে তেতিয়ালৈকে 10,800 টকাটো আপোনাৰ 30,000লৈ বৃদ্ধি কৰিবৰ কাৰণে তেখেতসকলে 2 নম্বৰ প্ৰস্তাৱত ৰাখিছে আৰু ইয়াৰ পাছত তেখেতসকলে 3 নম্বৰ প্ৰস্তাৱত ৰাখিছে যে ইতিপূৰ্বে অৱসৰ গ্ৰহণ কৰা আৰু মৃত্যুবৰণ কৰা সকলক এককালীন আৰ্থিক সাহায্য প্ৰদান কৰা মানে যিসকল এতিয়ালৈকে ৰিটায়াৰ হ'ল বা অৱসৰ গ্ৰহণ কৰিলে আৰু যিসকল মৃত্যুবৰণ কৰিলে সেইসকল পৰিয়াললৈ এককালীন আৰ্থিক সাহায্য প্ৰদান কৰিবৰ কাৰণে তেখেতসকলে গুৰুত্বপূৰ্ণভাৱে অসম চৰকাৰৰ লগত দাবী উত্থাপন কৰিছে বা অসম চৰকাৰলৈ এইখিনি তেখেতৰ প্ৰস্তাৱসমূহ প্ৰেৰণ কৰিছে বুলি আমাক জানিবলৈ দিছে নিশ্চয়কৈ আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ বিষয় আমাৰ যিহেতু আমাৰ অল অসম একমেডিয়েট টিউটৰ শিক্ষক সন্থা
এটা আছে আৰু সেই হন্তাই তেখেতসকলৰ সমস্যাবিলাক উপস্থাপন কৰিছে অসম চৰকাৰৰ লগত বা শিক্ষা বিভাগক আৰু সেই সমস্যাবিলাক তেখেতসকলক অতি সোনকালে সমাধান কৰিবৰ কাৰণে অসম চৰকাৰ বা বিভাগলৈ তেখেতসকলে সেই প্ৰস্তাৱসমূহ ৰাখি প্ৰেৰণ কৰিছে বুলি আমাক জনাইছে আৰু তেখেতসকলৰ বিষয়ববীয়া নাম নিশ্চয়কৈ ইয়াত দিছে আৰু আমাৰ সম্পাদকগৰাকীৰ নাম ইয়াত দিছে দিজেন শৰ্মা ছাৰ আৰু সভাপতিৰ নাম মৃদুল হাজৰিকা ছাৰ তেখেতসকলৰ প্ৰচেষ্টাত আমাৰ একমেৰে টিউটৰ শিক্ষকসকলৰ সমস্যাটো অতি সোনকালে সমাধান হওক সেয়ে কামনা কৰিম আৰু 40 জন একমেৰে টিউটৰ ছাৰ বাইদেউসকলক মই অনুৰোধ কৰিম আপোনালোকে আপোনালোকৰ বিষয়ববীয়াৰ লগত যোগাযোগ কৰি তেখেতসকলক উৎসাহ উদ্দীপনা যোগাব বুলি আশা ৰাখিছো আপোনালোকে নিশ্চয় স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে অল আছাম একমেৰে টিউটৰ এছ'চিয়েচনৰ বিষয়ববীয়াসকলৰ ফোন নাম্বাৰ দিয়া আছে ইয়াত নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে ইয়াত লিখিছে প্ৰেচিডেণ্ট মৃদুল হাজৰিকা ছাৰ আৰু তেখেতৰ ফোন নাম্বাৰ দিছে নিশ্চয় আপোনালোকে স্ক্ৰীণত আৰু তেখেতসকলক ফোন নাম্বাৰ বিলাক কালেক্ট কৰিব পাৰিব আৰু ৱৰ্কিং প্ৰেচিডেণ্ট ইয়াত লিখিছে আমাৰ জীৱন শৰ্মা বৰুৱা ছাৰ তেখেতৰ ফোন নাম্বাৰ দিয়া আছে আৰু ভাইচ প্ৰেচিডেণ্ট তেখেতসকলৰ নাম দিয়া আছে আৰু জেনেৰেল ছেক্ৰেটাৰী নাম নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে আমাৰ দিজেন শৰ্মা ছাৰ তেখেতসকলৰ ফোন নম্বৰো দিয়া আছে তেখেতসকলৰ লগত আপোনালোকে যোগাযোগ কৰি তেখেতসকলক উৎসাহ উদ্দীপনা যোগাব বুলি আশা ৰাখিছোঁ বিশেষকৈ আমাৰ বিষয়ববীয়াৰ লগত আপোনালোকে যদি সঘনাই যোগাযোগ কৰি থাকে তেনেহ'লে নিশ্চয়কৈ তেখেতসকলে নেক্সট পৰ্যায়ৰ যিবিলাক কাৰ্যসূচী হাতত লৈছে সেইখিনি কৰি যাবৰ কাৰণে তেখেতসকলে উৎসাহ পাব বা তেখেতসকলে সাহস পাব সেইটোৰ কাৰণে আপোনালোকে তেখেতসকলৰ লগত যোগাযোগ কৰি তেখেতসকলক উৎসাহ উদ্দীপনা যোগাব বুলি আশা ৰাখিছোঁ আৰু অসম চৰকাৰক বিশেষভাৱে মই অনুৰোধ কৰিম আপোনালোকে আমাৰ একমেৰে টিউটৰ শিক্ষকসকলৰ সমস্যাবিলাক অতি সোনকালে সমাধান কৰি দিয়ক আৰু কাৰণ তেখেতসকলৰ সমস্যা নিশ্চয় আপোনালোকে অলৰেডি জ্ঞাত আৰু আপোনালোকেই এই সমস্যাবিলাক সৃষ্টি কৰিছে সেইটো কাৰণে আপোনালোকে সেই সমস্যাবিলাক সমাধান কৰিব লাগিব সেইবাবে বিশেষভাৱে মই মাননীয় মুখ্যমন্ত্ৰীগৰাকীক অনুৰোধ কৰিম আপোনাৰ প্ৰচেষ্টাত অতি সোনকালে আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাবিলাক সমাধান হওক সেই আশা ৰাখিছোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ নমস্কাৰ জয় অসম।